বৰপেটা ভ্ৰমণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। নলবাৰী জিলা ভ্ৰমণৰ সময়ত নলবাৰী পুখুৰাত বুঢ়াদিয়া নৈয়ে ক্ষতিগ্ৰস্ত কৰা মঠাউৰি পৰ্যবেক্ষণ কৰাৰ লগতে মঠাউৰিটো পুনৰ নিৰ্মাণ কৰাৰ নিৰ্দেশ দিয়ে। তাৰ পিছতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হয় বৰপেটাত। বৰপেটাত মৈত্ৰী আঁচনিৰ অধীনত বৰপেটা আৰক্ষী থানাত নৱনিৰ্মিত ভৱনৰ শুভ উদ্বোধন কৰাৰ লগতে এখন সভাত ভাষণ প্ৰদান কৰে। সভাৰ পিছতে বৰপেটাৰ বিদ্যামন্দিৰ হাইস্কুলত স্থাপিত এটা বান সাহায্য শিবিৰ পৰিদৰ্শন কৰি বানাক্ৰান্তসকলৰ অৱস্থাৰ বুজ লয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বানাক্ৰান্তসকলক সকলো ধৰণৰ সহায় সহযোগিতাৰ আশ্বাস দিয়াৰ লগতে উপায়ুক্তক যথোপযুক্ত ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়ে। যি দক্ষিণপাৰাৰ পবিত্ৰ দৌলগোঁসাই স্থানত যিটো খহনীয়া হৈছে, এই খহনীয়া আজি পৰিদৰ্শন কৰিবলৈ আমি আহিলোঁ আৰু নিজেই স্বচকুৰে ইয়াত কিমান ভয়াৱহভাৱে খহনীয়া হৈছে এই দৃশ্য নিজেই দেখিবলৈ আজি মই সুযোগ পালোঁ। আমাৰ এই পৰিস্থিতিৰ পৰা আমি আগন্তুক দিনত এই শিক্ষাই ল'ব লাগিব যে অসমৰ বানপানীৰ লগতে খহনীয়া সমস্যাটো আমাৰ বাবে আটাইতকৈ ডাঙৰ ভয়াৱহ, আৰু এই খহনীয়া সমস্যাটোৱে আমাৰ স্থায়ী সম্পত্তি বিনষ্ট কৰিছে। খেতিয়কৰ মাটি ব্ৰহ্মপুত্ৰৰ বুকুত বা বিভিন্ন উপনদীত জাহ গৈছে, শাক পাচলি বাৰী হওক বা ধান খেতি পথাৰ হওক বা বাসস্থান হওক এইবিলাকো উটি গৈছে, আৰু সমান্তৰালভাৱে আমাৰ বিভিন্ন ৰাস্তা পদূলি দলং বিনষ্ট হৈছে। তো এই আজি এই অঞ্চলৰ যিটো ধ্বংসলীলা এইটোৱে ইয়াৰ প্ৰমাণ দাঙি ধৰিছে। গতিকে আগন্তুক দিনত এই সমস্যাৰ স্থায়ী সমাধানৰ বাবে ইতিমধ্যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 2017তে নৰ্থ ইষ্ট ৱাটাৰ মেনেজমেণ্ট অথৰিটি এই কমিটিখন গঠন কৰিছে আৰু কমিটিত অধ্যক্ষ হিচাপে ৰখা হৈছে ভাৰতবৰ্ষৰ নীতি আয়োগৰ উপাধ্যক্ষ ডাঙৰীয়াক, আৰু উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যৰ একো একোগৰাকী ব্যক্তিক ইয়াত সদস্য হিচাপে ৰখা হৈছে। লক্ষ্য হৈছে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনদীসমূহৰ যিবোৰ বানপানী আৰু গৰাখহনীয়া, বৰাক নদী আৰু উপনদী বানপানী গৰাখহনীয়াৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ভূমিস্খলন এই সমস্যাৰ স্থায়ী সমাধানৰ বাবে এখন ডিটেইল প্ৰজেক্ট ৰিপৰ্ট বিজ্ঞানসন্মতভাৱে প্ৰস্তুত কৰা। বৰপেটাৰ পৰা কৌশিক ভৰদ্বাজৰ ৰিপৰ্ট, এনি টাইম 24।